এখন চহৰত ঘৰে ঘৰে টিফিন নামৰ এটা সার্ভিস বহুত প্ৰচলিত হৈ আছিল কিন্তু সেই সার্ভিসটো কোনে চলাই আছিল কোনেও একো গম পোৱা নাছিল কিন্তু সেই সার্ভিসটোৰ বহুত কাস্টমাৰ আছিল সকলোৱে জানিব বিচাৰিছিল ইমান ধুনীয়া খাদ্য কোনে বনায় যোনে খাদ্য অৰ্ডাৰ কৰে সেই মানুহঘৰৰ বাহিৰতে টিফিন আহি পাই যায়হি কিন্তু টিফিন ডেলিভাৰি দিয়া মানুহজনক কোনেও দেখা নাপায় সেই চহৰখনলৈ সংগীতা নামৰ এজনী ছোৱালীয়ে পঢ়িবলৈ আহিছিল সংগীতা বৰ চঞ্চল আছিল তাই যি টি কথাত ধ্যান দি থাকিছিল সংগীতায়ে এটা ইউটিউব চেনেল চলাই আছিল তাই সেই চেনেলটোত ভয়ানক ঠাইবোৰৰ ভিডিঅ' আপলোড কৰিছিল সংগীতা সেই চহৰখনত নতুন আছিল সেইবাবে তাই সেই চহৰখনত এটা ৰুম ভাড়া কৰি আছিল এদিন তাইৰ বান্ধৱী কাবেৰীৰ সৈতে তাই কথা পাতি আছিল কাবেৰী কেণ্টিনৰ খাদ্যবোৰ খাই খাই মোৰ একেবাৰে আমনি লাগি গৈছে এনেকৈ হ'লে কিন্তু মোক কেইদিনমানৰ পাছত তই হস্পিটেলতহে লগ পাবি তই এটা কাম নকৰ কিয় সেই ঘৰে ঘৰে টিফিন চাৰ্ভিচটো নলওঁ কিয় সেই চাৰ্ভিচটোৰ খাদ্যখিনি কিন্তু বহুত ভাল অ' হয় নেকি সেই চাৰ্ভিচটোৰ মালিকজনৰ নামটো কি সেইটোতো কোনেও নাজানে কি সেই চাৰ্ভিচটো মানুহবোৰে ঘৰে ঘৰে টিফিন চাৰ্ভিচ বুলি কয় আৰু সেই চাৰ্ভিচটোৰ খাদ্যখিনি কিন্তু বহুত ভাল আৰু ষ্টুডেণ্টৰ বাবেতো দামো কম ফোন কাক কৰিম আৰে সংগীতা সেই চাৰ্ভিচটোৰ ৱেবছাইটটো তই অনলাইনত চাৰ্চ কৰিলেই পাই যাবি তই তাতেই তোৰ এড্ৰেছটো দি দিবি আৰু অনলাইন পে'মেণ্ট কৰি দিবি আৰু চাবি তোৰ টিফিন গৈ তোৰ দুৱাৰ মুখত পাই যাবগৈ তেতিয়াহ'লে ময়ো এবাৰ ট্ৰাই কৰি চাব লাগিব ঠিক আছে দে মই এতিয়া যাওঁ কাবেৰী যোৱাৰ পাছতেই সংগীতাও ৰুমলৈ গুচি গ'ল আৰু তাইৰ ৰুমলৈ আহি সেই টিফিন চাৰ্ভিচটোৰ ৱেবছাইটটো খুলিলে আৰু তাইৰ এড্ৰেছটো ভৰাই দিলে কিছু সময়ৰ পাছতেই সংগীতাৰ ঘৰৰ কলিং বেলটো বাজিলে আৰু তাই পতাপত দুৱাৰখন খুলিলেহি আৰু তেতিয়াই তাই দেখিলে বাহিৰত এটা টিফিন থৈ দিয়া আছে কিন্তু তাই সেই টিফিন ডেলিভাৰী দিয়া মানুহজনক নেদেখিলে আৰে ইমান স্পীডত টিফিন দি ইয়াৰ পৰা কোন গুচি গ'ল বাৰু সেইবোৰ বাদ দিওঁ আগতে মই খাদ্যখিনি খাই চাওঁ কেনেকুৱা বা লাগে তাৰপাছত সংগীতাই টিফিনটো লৈ ভিতৰলৈ গ'ল আৰু টিফিনটোৰ পৰা খাদ্যখিনি উলিয়াওঁতেই খাদ্যখিনিৰ পৰা বৰ ধুনীয়া গোন্ধ আহিল তাৰপাছত সংগীতাই খাদ্যখিনি খাই চালে আৰু তাই খাদ্যখিনি খাই বৰ ভাল পালে সংগীতাই খাদ্যখিনি খাই বৰ আচৰিত হ'ল আৰু তাই ভাবিবলৈ ধৰিলে ইমান ধুনীয়া খাদ্য কোনে বনায় আৰু খাদ্যখিনি কোনে দি থৈ যায় তাই এতিয়া সেই কথাটো জানিবলৈ বৰ ইচ্ছা কৰিছিল ঘৰে ঘৰে টিফিন চাৰ্ভিচটোৰ আঁৰত কোন আছে কোনে খাদ্য বনায় আৰু কোনে ঘৰে ঘৰে টিফিন দি থৈ যায়হি মই যদি এই কথাবোৰ উলিয়াই ভিডিঅ' বনাই মোৰ ইউটিউব চেনেলত আপলোড কৰোঁ তেতিয়াহ'লেতো বহুত মানুহে মোৰ ভিডিঅ'বোৰ চাব পিছদিনাও সংগীতাৰ ঘৰৰ বাহিৰত একে সময়তে টিফিনটো থৈ যায়হি কিন্তু সেইদিনাও সংগীতায়ে টিফিন দিয়া মানুহজনক নেদেখিলে তেনেকৈয়ে কেইবাদিনো পাৰ হৈ গ'ল আৰু এদিন সংগীতায়ে এটা সিদ্ধান্ত ল'লে মইতো এতিয়া এই কথাটো উলিয়াইহে এৰিম মোক সদায় সদায় এনেকৈ কোনে টিফিন দি থৈ যায় আচলতে এই চাৰ্ভিচটোৰ আঁৰত আছে কোন পিছদিনা ৰাতিপুৱা সংগীতাই টিফিন অহাৰ সময়ত ৰুমৰ কাষতে লুকাই চাবলৈ ধৰিলে আৰু তেতিয়াই তাই দেখিলে এগৰাকী মহিলাই টিফিনটো লৈ আহিছে আৰু সংগীতাৰ ঘৰৰ বাহিৰতে টিফিনটো থৈ তাৰ পৰা পতাপত গুচি গৈছে তাৰপাছত সেই মহিলাগৰাকীয়ে এখন স্কুটি লৈ তাৰ পৰা যাবলৈ ধৰিলে আৰু সংগীতাও সেই মহিলাগৰাকীৰ পাছে পাছে যাবলৈ ধৰিলে মই আজি এই মহিলাগৰাকীৰ মুখা খুলিহে এৰিম কিন্তু এই মহিলাগৰাকী কলৈ গৈ আছে মহিলাগৰাকী গৈ গৈ এখন হাবিৰ মাজত সোমালেগৈ আৰু এটা ভঙা চিঙা ঘৰৰ ওচৰতে তেওঁৰ স্কুটিখন ৰখালে আৰু সেই ঘৰটো দেখি এনেকুৱা লাগিছিল যেন তাত পানী আৰু কাৰেণ্টৰ একো সুবিধা নাই সংগীতাও আহি আহি তাতেই ৰ'লহি আৰু তাই ঘৰটোৰ কাষতে লুকাই চাবলৈ ধৰিলে আৰু সেই মহিলাগৰাকী ঘৰটোৰ ভিতৰলৈ সোমাই গ'ল মহিলাগৰাকী দেখোন ঘৰটোৰ ভিতৰলৈ সোমাই গ'ল কিন্তু তেওঁ এই ঘৰটোৰ ভিতৰত কেনেকৈ খাদ্য বনায় সংগীতাই ঘৰটোৰ বাহিৰতে ৰৈ খিৰিকীয়েদি ভিতৰলৈ চাবলৈ ধৰিলে আৰু তাই মোবাইলটো উলিয়াই ভিতৰৰ দৃশ্যবোৰ ৰেকৰ্ড কৰিবলৈ ধৰিলে কিন্তু ভিতৰৰ দৃশ্য দেখি তাই কঁপিবলৈ ধৰিলে মহিলাগৰাকী ভিতৰলৈ সোমাই যোৱাৰ লগে লগেই এজনী ভয়ানক চোৰেল হৈ গ'ল আৰু ভিতৰত বহুত টিফিন আছিল আৰু খাদ্য বনোৱাৰ বহুত সামগ্ৰী আছিল সেইবোৰ দেখি সংগীতাই একোৱেই ধৰিব পৰা নাছিল আৰু তেতিয়াই চোৰেলজনীৰ নজৰ সংগীতাৰ ওপৰত পৰিল কোন আছে বাহিৰত সোনকালে ভিতৰলৈ আহ চোৰেলজনীৰ ভয়ানক মাতটো শুনি সংগীতাই বহুত ভয় খালে আৰু তাই ভয়ে ভয়ে ভিতৰলৈ সোমাই গ'ল ঐ তই কোন হয় আৰু তই মোৰ পিছা কিয় কৰিছিলি আৰু তই এই কেমেৰাটোত সকলোবোৰ বন্দী কৰি ল'লি ন সকলোবোৰ সঁচা কথা কোৱা নহ'লে কিন্তু মই তোক এতিয়া সোধাই নেৰো নহয় নহয় আচলতে কি নহয়
আচলতে মই এই টিফিন সার্ভিসটো বহুত দিনৰ পৰা লৈ আছিলোঁ। মই জানিব বিচাৰিছিলোঁ এই টিফিন সার্ভিসটো কোনে চলায় আৰু ইমান ধুনীয়া খাদ্য কোনে বনায়। সেইবাবেহে মই আজি আপোনাৰ পিছা কৰিলোঁ। তই মোৰ পিছা কৰি একেবাৰে ভাল কাম নকৰিলি। তাৰপাছত সুৰেলজনীয়ে এখন চুৰি আনিলে গৈ আৰু সেই চুৰিখন দেখি সংগীতাই বহুত ভয় খালে আৰু তাই ক'লে, ৰ'ব ৰ'ব, আপুনি মোক নামাৰিব। আপুনি যদি মোক মাৰি পেলায় তেতিয়াহ'লে মোৰ ইউটিউব চেনেলটো কোনে চলাব? তই এতিয়া মৰিবলৈ ওলাইছ আৰু তোৰ ইউটিউব চেনেলটোৰ কথা চিন্তা লাগিছে? নাই নাই, মই তোক ইয়াৰ পৰা ওলাই যাবলৈ নিদিওঁ। তই ইয়াৰ পৰা ওলাই গ'লে মানুহবোৰে মোৰ কথাবোৰ গম পাই যাব। তেতিয়াই ঘৰটোৰ ভিতৰলৈ এটা সৰু ল'ৰা সোমাই আহিল আৰু সেই ল'ৰাটোৱে স্কুলৰ ইউনিফৰ্ম পিন্ধি আছিল। আৰু সেই ল'ৰাটোক দেখি সংগীতাই ল'ৰাটোক ক'লে, আৰে তুমি ইয়াতে কি কৰি আছা? তুমি ইয়াৰ পৰা সোনকালে ঘৰলৈ যোৱা, গৈ যোৱা। ল'ৰাটোৱে সংগীতাৰ কথা গুৰুত্ব নিদি চোৰাইজনীক সাৱটি ধৰিলে গৈ আৰু সেইবোৰ দেখি সংগীতা আচৰিত হৈ গ'ল। তুমি ভয় নকৰিবা পিংকু, মই এই ছোৱালীজনীক ইয়াৰ পৰা বাহিৰলৈ ওলাই যাবলৈ নিদিওঁ। এই ছোৱালীজনী বাহিৰলৈ ওলাই গ'লে বাহিৰত আমাৰ কথাবোৰ কৈ দিবগৈ। তাৰমানে এই ল'ৰাটো আপোনাৰ? এইবোৰ কি হৈ আছে বাৰু? অঁ, এইটো মোৰ ল'ৰা। কিছু বছৰৰ আগতে মোৰ বিয়া হৈছিল, কিন্তু মোৰ স্বামীয়ে মোক বহুত মাৰপিট কৰিছিল। মই ভাবিছিলোঁ এটা সন্তান হোৱাৰ পাছত সকলোবোৰ ঠিক হৈ যাব, কিন্তু একো ঠিক নহ'ল। মোৰ স্বামীয়ে মোৰ লগতে মোৰ ল'ৰাটোকো মাৰিবলৈ ধৰিলে। সেইবাবে মই এটা সিদ্ধান্ত ল'লোঁ, মই মোৰ স্বামীৰ পৰা ডিভৰ্চ ল'ম। আৰু ভবামতেই কাম হ'ল। তাৰ পাছৰে পৰা মই এই টিফিন ছাৰ্ভিচটো আৰম্ভ কৰিলোঁ, কিন্তু মই সুখে শান্তিৰে থকাৰ বাবে মোৰ স্বামীৰ সহ্য নহ'ল। সেইবাবে তেওঁ এদিন আহি মোক মাৰি পেলালেহি। সেই সময়কণত মোৰ ল'ৰাটো স্কুলত আছিল, সেইবাবে তাৰ একো নহ'ল। আৰু মই মৰাৰ পাছত এজনী চোৰেল হৈ গ'লোঁ। আৰু তাৰ পাছত মই মোৰ ল'ৰাটো এই হাবিখনৰ এই ঘৰটোৰ মাজলৈ লৈ আহিলোঁ, যাতে মোৰ স্বামীয়ে মোৰ ল'ৰাটোক বিচাৰি নাপায়। তাৰ পাছৰে পৰা মই আকৌ এই টিফিন ছাৰ্ভিচটো আৰম্ভ কৰিলোঁ, যাতে মোৰ ল'ৰাটো ভোকত নাথাকে আৰু তাক মই ভালদৰে পঢ়ুৱাব শুনাব পাৰোঁ। কিন্তু এতিয়া যদি মানুহবোৰে গম পায় মই এজনী চোৰেল হৈ এই কামটো কৰি আছোঁ, তেতিয়াহ'লে আৰু মোৰ পৰা কোনেও টিফিন নলয়। মই এতিয়া সকলোবোৰ কথা বুজি পাইছোঁ। আপুনি মোৰ ওপৰত বিশ্বাস ৰাখক, মই এই কথাবোৰ কাকোৱে নকওঁ। আৰু আপুনি এই টিফিন ছাৰ্ভিচটো চলাই যাওক আৰু মই সেই ভিডিঅ'টো ডিলিট কৰি দিম। ঠিক আছে, তই যা, কিন্তু তই যদি কেনেবাকৈ মোৰ কথাবোৰ কাৰোবাক কওঁ তেতিয়াহ'লে কিন্তু। নাই নাই, মই এই কথাবোৰ কাকোৱে নকওঁ আৰু মই আশা ৰাখিছোঁ মোৰ টিফিনটো যাতে মই সময়মতেই পাই যাওঁ। তাৰপাছত দুয়োজনীয়ে হাঁহিবলৈ ধৰিলে আৰু সকলোবোৰ ঠিক হৈ গ'ল। আৰু তাৰপাছত সংগীতা তাৰ পৰা গুচি গ'ল।